আজি মোৰ বিয়া, মোৰ বিয়া দীপকৰ লগত ঠিক কৰিলে। দীপক বহুত ধনী ঘৰৰ আছিল, টকাৰ কোনো অভাৱ নাছিল। এনেকুৱা এখন ঘৰ পাই মা দেউতাই মোক খুব সোনকালেই বিয়া দি দিলে। মোৰ ইমান সোনকালে বিয়া হোৱাৰ ইচ্ছা নাছিল। মই আৰু মোৰ দেউতাই নিজকে বহুত ভাগ্যৱান বুলি গণ্য কৰিছিলোঁ। সকলো আত্মীয় কৈছিল যে পায়েলৰ কপাল ফুলিল, তাই বহুত ভাগ্যৱতী, তাইৰ তুলনাত আমিবোৰ একোৱেই নহয়। মোৰ দেউতাৰ দীপকৰ দেউতাকৰ লগত পুৰণি চিনাকিৰ কাৰণে এইখন ঘৰত মোৰ বিয়া হৈছিল। বিয়াৰ পিছত প্ৰথমবাৰৰ বাবে যেতিয়া সেই ঘৰত সোমালোঁ, তেতিয়া গম পালোঁ মানুহবোৰ কেনেকুৱা। ঘৰটো বৰ ডাঙৰ আছিল। প্ৰথমবাৰৰ বাবে মই তেওঁৰ ঘৰখন দেখা পাইছিলোঁ। সকলোবোৰ মোৰ বৰ ভাল লাগিছিল। ফুলৰ সেচাৰ সময় আহি পালে, কিন্তু তাৰ আগতে মোৰ শাহু আৰু ননন্দে মোক অকলে কোঠা এটালৈ লৈ গ'ল। তেওঁলোকৰ মুখমণ্ডলত নিৰাশা আৰু ভয়ৰ ছাপ আছিল, যেন তেওঁলোকে মোক কিবা এটা ক'ব বিচাৰিছে। মই তেওঁলোকক সুধিলোঁ, কি হ'ল, আপোনালোকৰ দুয়োগৰাকী ইমান কিয় ভয় খাইছে? মোৰ শাহুৱে ক'লে, মাজনী, আমি তোমাক কিবা এটা ক'ব বিচাৰোঁ, কিন্তু এই কথা তুমি শুনি নিৰাশ নহ'বা। ইয়াৰ লগতে মোৰ ননন্দেও ক'লে যে আমি এতিয়া যিটো কথা তোমাক ক'ম, সেয়া কেৱল আমাৰ তিনিজনৰ মাজতেই থাকিব। এইটো ডাঙৰ ঘৰ, ইয়াত কথাটো বিয়পিবলৈ বেছি সময় নালাগে। সেই কথা যদি সকলোৱে গম পায়, তেতিয়া আমাৰ তিনিওৰে সন্মান ধূলিলৈ পৰিণত হ'ব, লগতে ঘৰখনৰো সন্মানৰ কথা আছে। এতিয়া তুমি এইখন ঘৰৰ পোৱাৰী আৰু এই ঘৰখনক তুমিয়ে ধৰিব লাগিব। সঁচাকৈয়ে তেওঁলোকৰ কথা শুনি মোৰ বৰ ভয় লাগিছিল। মই তেওঁলোকে কি ক'বলৈ চেষ্টা কৰিছিল একো বুজি পোৱা নাছিলোঁ। মই ক'লোঁ, ঠিক আছে, এতিয়া কওক কথাটো কি। মোৰ ননন্দে ক'লে যে তোমাৰ স্বামীৰ ওপৰত আমাৰ সন্দেহ আছে। তেওঁ হয়তো আমাৰ পৰা কিবা কথা লুকুৱাই ৰাখিছে, হয়তো তেওঁ পুৰুষ নহয়। তুমি নিশ্চয় বুজি পাইছা আমি কি ক'ব বিচাৰিছোঁ, তেওঁলোকে কি ক'ব বিচাৰিছে মই বুজিলোঁ। তেওঁলোকৰ কথা শুনি মই থতমত খালোঁ। তাৰপাছত ননন্দে ক'লে, মই জানো যে তুমি নিশ্চয় ভাবিছা, তেনেহ'লে আমি তোমাক জানি শুনি কিয় ফচালোঁ, কিন্তু আমিও বাধ্য আছিলোঁ। আমি এই কথাটো এনেকৈ ক'ব নোৱাৰোঁ, নহ'লে কোনোবাই গম পাই যাব। শাহুৱে ক'লে যে তেওঁ সদায় ৰাতি বাথৰুমত থাকে, তাত কি কৰে আমি কোনেও নাজানো। সুধিলেই কয় যে পেটটো বেয়া হৈ আছে। ৰুমলৈ যোৱাৰ পাছত কথাখিনি শুনাৰ পাছত মই কি কৰিম একো বুজিব পৰা নাছিলোঁ। মোৰ ননন্দে ক'লে, তুমি তাৰ লগত কথা পাতিবা, তাৰ লগত কিছুদিন কটোৱা, তাৰপাছত তাৰ লগত খোলাখুলিকৈ কথা পাতিবা। আমি যদি কিবা সহায় কৰিব পাৰোঁ নিশ্চয় কৰিম। আমি তোমাৰ লগত আছোঁ, তোমাক অকলে এৰি নিদিওঁ। ফুলহজাৰ ৰাতি এই সকলোবোৰ শুনি মই মোৰ ৰুমলৈ গ'লোঁ। মোৰ এতিয়া অলপ ভয় লাগিবলৈ ধৰিছিল। এই সকলোবোৰ ভাবি থাকোঁতে মোৰ স্বামী ৰুমলৈ আহিল, কোঠাটোৰ দুৱাৰখন বন্ধ কৰি দিলে, কিন্তু মুখমণ্ডলত কোনো ফূৰ্তি নাছিল, যি ফূৰ্তি সাধাৰণতে সকলো পুৰুষৰ ফুলহজ্জা নিশা থাকে। মোৰ ফালে পিঠি দি তেওঁ বিচনাত বহিল। তেওঁ বহুত বিচলিত আৰু চিন্তাত থকা যেন লাগিছিল, আৰু কেইমিনিটমানৰ পাছত তেওঁ উঠি বাথৰুমলৈ গ'ল, ঠিক তেওঁলোকে কোৱাৰ দৰেই। আৰু সেইটোৱে হ'ল যি শাহু আৰু ননন্দে মোক কৈছিল। প্ৰায় এঘণ্টামান বাথৰুমতে আছিল। মই বাহিৰত মোৰ বিচনাত মনে মনে বহি থাকিলোঁ। মই তেওঁক মাত এষাৰো নিদিলোঁ। মই মাত্ৰ এইটোৱে ভাবি আছিলোঁ যে মোৰ লগত কি হ'ল, আৰু মই এইবিলাক ভাবিয়ে মই বিচনাত বাগৰি পৰিলোঁ। প্ৰায় দুঘণ্টাৰ পাছত তেওঁ বাথৰুমৰ পৰা ওলাই আহিল। তেওঁৰ লগত আৰু কথা পাতিবলৈ মোৰ একেবাৰে মন নগ'ল, মোক প্ৰতাৰণা কৰা যেন লাগিল। তেওঁ নীৰৱে বিচনাৰ কাষত শুই গ'ল। আজি ৰাতিপুৱা মই নিজকে ভাগ্যৱান বুলি গণ্য কৰিছিলোঁ, আৰু আজি ৰাতিয়ে মই নিজৰ ভাগ্যক গালি পাৰিবলৈ ধৰিলোঁ। ৰাতিপুৱা সোনকালে সাৰ পাই বাথৰুমলৈ গ'লোঁ। বাথৰুমত সোমোৱাৰ লগে লগে মই চক খাই উঠিলোঁ। এটা নতুন নাইটি, লগতে মেকআপ বক্স, এই সকলোবোৰ কি আছিল মই বুজিব পৰা নাছিলোঁ। কিয় মোক এনে এজন ব্যক্তিৰ লগত বিয়া পাতি দিলে? ৰাতিপুৱা মোৰ শাহু আৰু ননন্দে সুধিলে, কি হ'ল ৰাতি মাজনী, আপোনালোকে কোৱা কথাখিনিয়ে হ'ল। এইবুলি কৈ মই কান্দিবলৈ ধৰিলোঁ। ননন্দে মাকক ক'বলৈ ধৰিলে, মা, মই তোমালোকক কৈ আছিলোঁ নহয় এনেকৈ কোনো ছোৱালীৰ জীৱন ধ্বংস নকৰিবা,
কিন্তু তোমালোকে মোৰ কথা নুশুনিলা। এনেকৈ মন এনেকৈ মৰি মৰি জীয়াই থাকিবনে? বোৱাৰীজনী মোৰ শাহুৱে ক'লে, মাজনী এতিয়া তুমি যি সিদ্ধান্ত ল'বা আমি তোমাৰ লগত আছোঁ, কিন্তু তুমি প্ৰতিশ্ৰুতি দিব লাগিব। পাছদিনা ৰাতি আকৌ তেওঁ কোঠাটোলৈ আহিল। এতিয়া আৰু মোৰ সৈতে তেওঁৰ ফালে মোৰ চাবলৈ মন নোযোৱা হ'ল। মই মনে মনে মোৰ বিচনাৰ কাষত বহি পৰিলোঁ, কাৰণ এতিয়া আৰু কি কথা পাতিবলৈ বাকী থাকিল। তেওঁ মনে মনে থাকিল আৰু তেওঁ মনে মনে থকাৰ কাৰণো মই জানিছিলোঁ। অলপ পিছত তেওঁ বিচনাত বহি থাকিল আৰু তাৰ পাছত উঠি বাথৰুমলৈ গ'ল। মই বুজিলোঁ তেওঁ কি কৰিবলৈ গৈছিল। কিছু সময়ৰ পাছত বাথৰুমৰ পৰা বস্তু সৰি পৰাৰ শব্দ আহিব ধৰিলে। অলপ পিছত শব্দবোৰ নোহোৱা হ'ল আৰু এবাৰ তেওঁ খৰধৰকৈ বাথৰুমৰ পৰা ওলাই আহিল। আহি বিচনাত শুই পৰিল। আমাৰ মাজত একো কথা হোৱা নাছিল, কি ক'ম একো ভাবি নাছিলোঁ। এই সকলোবোৰ ভাবি মই টোপনি গ'লোঁ। ৰাতিপুৱা সোনকালে সাৰ পাই বাথৰুমলৈ গ'লোঁ আৰু কিন্তু এইবাৰ বাথৰুমলৈ গৈ দেখিলোঁ সকলো বস্তু সিঁচৰিত হৈ পৰি আছিল। নতুন নাইটিটো ফালি পেলাই থোৱা আছিল, মেকআপৰ বস্তুবিলাক চাৰিওফালে পৰি আছিল, বাথৰুমৰ চুকত এখন কাগজো পৰি আছিল য'ত লিখা আছিল টু মাই বিউটিফুল ৱাইফ। এতিয়া মোৰ মনত এটা সন্দেহ আহিল যে এইবোৰ বস্তু আৰু কাপোৰ কানি মোৰ বাবে ৰখা নাছিল নি। কিন্তু তেতিয়াই ভাবিলোঁ মোৰ শাহু আৰু ননন্দে মোক কিয় মিছা ক'ব। এই মুহূৰ্তলৈকে মই স্বামীৰ লগত একো কথা পতা নাছিলোঁ। ৰাতিপুৱা মোৰ শাহু আৰু ননন্দে আকৌ মোৰ প্ৰতি সহানুভূতি দেখুৱাইছিল আৰু তেওঁলোকৰ কথাৰ পৰা মই অনুভৱ কৰিলোঁ যে তেওঁলোকে বিচাৰে মই মোৰ স্বামীক এইখন ঘৰৰ পৰা এৰি থৈ গুচি যোৱাটো। শাহু আৰু ননন্দৰ ওপৰত মোৰ সন্দেহ হ'ল। এই মই ঘৰৰ পুৰণা চাকৰণীজনীৰ লগত কথা পাতিলোঁ। কথাৰ মাজত তাইক সুধিলোঁ যে মোৰ স্বামী কেনেকুৱা। তাই ক'লে যে তেওঁ বহুত সহজ সৰল মানুহ। মাক আৰু ভনীয়েকে বিচাৰিছিল যে মোৰ স্বামীৰ ভনীয়েকৰ স্বামীৰ আত্মীয়জনীক বিয়া কৰাটো। ভনীয়েক আৰু মাকে বহুত চেষ্টা কৰিলে কিন্তু দেউতাক মান্তি নহৈ তেওঁৰ বন্ধুৰ ছোৱালী অৰ্থাৎ আপোনাক বিয়া কৰাই দিলে। তেওঁলোক দুয়োজনেই বিয়াৰ বিৰোধী আছিল। বহুদিনলৈকে ঘৰত এই কথালৈ কাজিয়াও হৈছিল, কিন্তু তোমাৰ স্বামীয়ে ক'লে দেউতাই যি কয় তাকেই কৰিম। মই এতিয়া সকলো জানিলোঁ যে মোৰ শাহু আৰু ননন্দে মোক কিয় খেদি পঠিয়াব বিচাৰিছিল। সেইবাবে তেওঁলোকে মোক মিছা কথা কৈছিল, তেওঁলোকে হয়তো মোৰ স্বামীকো কিবা কৈছিল। এতিয়া ৰাতি মই মোৰ স্বামীৰ লগত কথা পাতিবলৈ ৰৈ আছিলোঁ, তেতিয়া তেওঁ ৰুমলৈ আহিল। তেতিয়াও তেওঁৰ মুখখনত নিৰাশ হৈ থকা দেখা পালোঁ। আজি প্ৰথমবাৰৰ বাবে মই তেওঁৰ লগত কথা পাতিবলৈ ওলাইছোঁ। তেওঁ অহাৰ লগে লগে মই ক'লোঁ, আপুনি মোৰ লগত কিবা এটা কথা পাতিব বিচাৰিছে। তেওঁ ক'লে, এতিয়া আৰু কথা পাতিবলৈ কি বাকী আছে? দেউতাৰ বিশ্বাস আছিল যে তোমালোকৰ ঘৰখন বহুত ভাল, সেইবাবে মই মা আৰু ভণ্টিৰ কথা নুশুনি তোমাক বিয়া কৰালোঁ। কিন্তু তুমি সঁচা কথাটো লুকুৱাই ৰাখিলা। মই ক'লোঁ, কি সঁচা? তেওঁ ক'লে, এইটোৱে সঁচা যে তুমি মোৰ লগত বিয়া হ'ব বিচৰা নাছিলা। তোমাৰ জীৱনত এতিয়াও আন কোনোবা আছে, এই কথা তুমি মোৰ মাক কৈছিলা। ঘৰ আৰু দেউতাৰ সন্মানৰ বাবে মই নিমাত হৈ আছোঁ, কোনো পদক্ষেপ লোৱা নাই। আৰু মই এইটোও দেখিলোঁ যে ফুলহৈজা ৰাতি জীৱনৰ অতি বিশেষ দিন হয়, কিন্তু মই বাথৰুমত দুঘণ্টা থকাৰ পিছতো তোমাৰ একো প্ৰভাৱ নপৰিল। মায়ে ঠিকেই কৈছিল যে তুমি মুখেৰে মাত এষাৰো নিদিয়া, মোৰ লগত কথাও নাপাতা। মই ক'লোঁ, আপোনাক বাথৰুমত থাকিবলৈ কি তেওঁলোকেই কৈছিল নি? আৰু সেই কাপোৰ আৰু মেকআপবোৰ, সেইবিলাক মোৰ ভণ্টিয়ে তোমাৰ বাবে ফুলহৈজা ৰাতিৰ উপহাৰ বুলি বাথৰুমত ৰাখিছিল। মই উঠি তেওঁৰ ওচৰলৈ গৈ তেওঁ সুধিলোঁ, আপুনি জানেনে তেওঁলোকে মোক কি কৈছিল? তাৰপিছত মই তেওঁলোকক সকলো কথা বুজাই দিলোঁ। তেওঁ ক'লোঁ যে তেওঁলোকে বিচাৰিছিল আমাৰ মাজত ভুল বুজাবুজি হওক আৰু আমাৰ এৰাই এৰি হওক, যাতে তেওঁলোকে বিচৰাখিনি সম্পূৰ্ণ হয়। মোৰ স্বামীৰ খং উঠিল, কিন্তু মই ক'লোঁ, নাই, এতিয়া আমি এই কথাটো ইয়াতে শেষ কৰিম আৰু কাকো একো নকওঁ। সেই নিশা মোৰ সকলো চিন্তা আৰু ভুল ধাৰণা আঁতৰি গ'ল। সেই নিশাই আছিল মোৰ প্ৰকৃত ফুলহৈজা নিশা। পাছদিনা ৰাতিপুৱা মোৰ শাহু আৰু ননন্দে মোক সুধিলে মই কি সিদ্ধান্ত ল'লোঁ আৰু এতিয়া মই কি কৰিবলৈ ওলাইছোঁ। মই ক'লোঁ যে আপোনালোক দুয়োকে ক্ষমা কৰি এটা নতুন জীৱন আৰম্ভণি কৰিব বিচাৰিছোঁ। আপোনালোকে দুয়োজনে ইমান ডাঙৰ মিছা কথা ক'ব নালাগিছিল। মিছা সদায় লুকাই নাথাকে, এদিন চৰচালৈ আহিবই।
হয়তো আপুনি এই কথা গম নেপায়। মোৰ পৰা আপোনালোকৰ কোনো অভিযোগ নাথাকিব, মই এজনী বহুত ভাল বোৱাৰী বুলি প্ৰমাণ কৰিম। মোৰ মুখৰ হাঁহিটো দেখি তেওঁলোকৰ মুখবোৰ কলা পৰিল। ননন্দে সেইদিনাই নিজৰ ঘৰলৈ গুচি গ'ল। শাহুৱে বহুদিনলৈ মোৰ চকুলৈ চাব নোৱাৰিলে। বন্ধু বান্ধৱীসকল, আজি কাহিনীটো শুনি কেনেকুৱা পালে জনাব, আৰু যদি ভাল লাগে অতি সুন্দৰ কমেণ্ট কৰিব। আৰু আজিলৈ